Homo sapiens or Biborton Parhui Manob Zati Azir Homoyot Uposter Hosei Kruzeti Lach Nizut Bosor Biborton or Bokria Parhui Proton Manuhor Stresti Hussil Tetiai Manuhor Mogazut Buddhi, Sinta, or Kolpona Hoktir Udbosil He Sinta or Kolpona Hoktik Ek Maitum Hisabil Bebino Bihoyor Mazot Amad Drisoman Mohakakor or Drisoman Rohishok Zaniburi Utipuri Lagisa Bissor Ekankolo যাক কোৱা হয় জ্যোতিবিজ্ঞানী আৰু হতিকা হতিকা ধৰি চলি অহাৰ প্ৰচেষ্টা সৃষ্টি হৈছে বিশ্বৰ প্ৰায়বোৰ দেশত একো একোটা মহাকাশ কেন্দ্ৰ যে কেন্দ্ৰসমূহে অহৰহ মহাকাশৰ ৰহস্য উদঘাটনত নামি পৰিছে যে ৰহস্যৰ প্ৰধান বিষয় হিচাপে মহাকাশ বিজ্ঞানীসকলে বিৰামবিহীনভাৱে ব্ৰহ্মাণ্ডত বিচাৰি ফুৰিছে অন্য এখন পৃথিৱী বিজ্ঞানীসকলৰ ধাৰণা এই ব্ৰহ্মাণ্ড আমার পৃথিবীখন কেতিয়াও অকলখৰিয়া নহয় তেওঁলোকৰ ধাৰণা ব্ৰহ্মাণ্ডৰ কৰবাত নহয় কৰবাত জীৱৰ বহুতি থাকিবই লাগিব কৰবাত নহয় কৰবাত অনুৰূপ পৃথিৱী এখন থাকিবই লাগিব আৰু অসংখ্য পৰীক্ষা অসংখ্য প্ৰচেষ্টাৰ অন্তত হেহত মহাকাশ বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিলে এটা বিশেষ গ্ৰহ যেটো গ্ৰহ 95% সাদৃশ্য আছে আমাৰ পৃথিৱীৰ হৈতে আসলতে বিশ্বৰ মহাকাশ বিজ্ঞানীসকলে এক সূত্ৰ উদ্ভাৱন কৰে সেই সূত্ৰৰ জৰিয়তে ব্ৰহ্মাণ্ডত বিচাৰি ফুৰিছে পৃথিৱীৰ দৰে অনুৰূপ গ্ৰহ যি সূত্ৰক বিজ্ঞানীসকলে নাম দিছে ESI ইয়াৰ সম্পূৰ্ণ নাম হৈছে আৰ্থ সিমিলাৰিটি ইনডেক্স অৰ্থাৎ পৃথিৱীৰ সৈতে অনুৰূপ এই ইনডেক্স বা তালিকা অনুসৰি আমাৰ সৌৰজগতৰ বাহিৰত 95% মিল থকা এক গ্ৰহ আৱিষ্কাৰ কৰিছে বিজ্ঞানী সমাজে যে গ্ৰহক বিজ্ঞানীসকলে নাম দিছে টি গাৰ্ডেন বি আৰু এই টি গাৰ্ডেন বিৰ ESI সংখ্যা পৃথিৱীৰ সৈতে 95% মিল যোৱাৰ প্ৰমাণ পাইছে বিজ্ঞানীসকলে বিজ্ঞানীসকলে জনোৱা অনুসৰি পৃথিৱীয়ে যেনেদৰে সূৰ্যৰ চাৰিওকাষে এপাক ঘূৰিবৰ বাবে 365 দিনৰ প্ৰয়োজন হয় ঠিক তেনেদৰে টি গাৰ্ডেন বি নামৰ গ্ৰহটোৱে এপাক ঘূৰিবৰ বাবে পৃথিৱীৰ হিচাপত সময়ৰ প্ৰয়োজন হয় 4.9 দিন পিছে পৃথিৱীৰ পৰা এই টি গাৰ্ডেন বি নামৰ গ্ৰহটোৰ দূৰত্ব 12 আলোকবৰ্ষ আৰু পৃথিৱীৰ পৰা এই গ্ৰহটোলৈ আমি যদি পোহৰৰ গতিবেগেৰে যাত্ৰা কৰোঁ তেন্তে সেই বিশেষ গ্ৰহটোত উপস্থিত হ'বলৈ আমাক সময়ৰ প্ৰয়োজন হ'ব 12 বছৰ কিন্তু বৰ্তমান বিজ্ঞানে আৱিষ্কাৰ কৰা টেকন'লজিৰ সহায়ত যদি আমি যাত্ৰা কৰোঁ তেন্তে আমাক সময়ৰ প্ৰয়োজন হ'ব প্ৰায় 2,00,000 বছৰ নাসাৰ বিজ্ঞানীসকলে জনোৱা তথ্য অনুসৰি এই টি গাৰ্ডেন বিৰ তাপমাত্ৰা 28-50 ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ পৃথিৱীৰ দৰে অনুৰূপ পৰিৱেশ এই গ্ৰহটো আছে লগতে বিজ্ঞানীসকলে মন্তব্য কৰিছে এই গ্ৰহত পৃথিৱীৰ দৰে অনুৰূপ সাগৰ আৰু মাটিও আছে কিন্তু সকলোতকৈ ডাঙৰ কথা হ'ল জীৱৰ বসতিৰ বাবে এই টি গাৰ্ডেন বি নামৰ গ্ৰহটোত বায়ুমণ্ডল নাই আৰু এনেবোৰ সৰুবোৰ কেইবাটাও কাৰণৰ বাবে 5% পাৰ্থক্য দেখা যায় পৃথিৱীৰ সৈতে টি গাৰ্ডেন বি নামৰ গ্ৰহটোৰ মাজত কিন্তু বায়ুমণ্ডলৰ বাহিৰে প্ৰায় সকলোবোৰ দিশত পৃথিৱীৰ সৈতে অনুৰূপ সাদৃশ্য থকাৰ বাবে বিজ্ঞানীসকলে নতুন নতুন দৃষ্টিয়ে টি গাৰ্ডেন বি নামৰ গ্ৰহটোক পৰীক্ষা কৰাৰ উৎসাহ লাভ কৰি আছে নিউজ ডেস্কৰ ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা